আৰু সেই গেছ আজি মানে ভিডিওটো অলপ বেলেগ ধৰণৰ হ'বলৈ গৈ আছে। আৰু আজি মানে আমাৰ ধেমাজি বাটঘৰীয়াত মানে ধুনীয়াকৈ ভাওনা পাতিছে আৰু আপোনালোকক সকলোকে দেখাবলৈ চেষ্টা কৰিম। আৰু ধুনীয়াকৈ এতিয়া মই ধুনীয়াকৈ ওলাই ল'লোঁ আৰু পোনপ্ৰথমে ৱেলকাম বেক টু মাই ইউটিউব চেনেল মিলিচন ব্লগ। আৰু আজি ভিডিঅ'টো আৰম্ভ কৰিব লওক আৰু ধুনীয়াকৈ মানে মই আপোনালোকক সকলোখিনি দেখাই দিবলৈ চেষ্টা কৰিম আৰু আপোনালোকে সকলোৱে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু এই ভাওনাখন বহুত অতীতৰ পৰা এতিয়ালৈকে ধুনীয়াকৈ চলি আছে আৰু এই ভাওনাখন প্ৰতি বছৰে আঞ্চলিক হিচাপে পতা হয় আৰু প্ৰায় 7-8 গাঁও লগ লাগি আমি সকলোৱে একত্ৰিত হৈ এই ভাওনাখন পাতোঁ। আৰু এই বছৰৰ ভাওনাখনৰ নাম হৈছে অনন্ত মহিমা আৰু এই ভাওনাখন পাতি অহা ধুনীয়াকৈ 24 বছৰ পূৰ হৈ গৈছে। মই প্ৰতি বছৰে ভাওনা পৰা লৈ আহিছোঁ কিন্তু এইবাৰ এটা বিশেষ অসুবিধাত ভাওনা পৰা নল'লোঁ হ'ল আৰু হ'লেও মই এই ভাওনাখনৰ লগতে জড়িত হৈ থাকিম আৰু এতিয়া ধুনীয়াকৈ ওলাই গৈছোঁ বলক। বৰ্তমান মই পালোহি আৰু এতিয়া ধুনীয়াকৈ মালিতা গাই আছে। ইয়াৰ পিছতে আমাৰ ধুনীয়াকৈ সকলো ৰাইজৰ ইচ্ছা অনুসৰি ধুনীয়াকৈ সকলোৱে সেৱা কৰিব আৰু তাৰপিছত আমাৰ ভাওনাখন ধুনীয়াকৈ বিগিন হৈ যাব। আৰু সেই গেছ মই ধুনীয়াকৈ ওলাই লৈ আছোঁ, ধুনীয়াকৈ মানে ধুতি চুতি এইবিলাক সকলোখিনি পিন্ধি লৈছোঁ, আপোনালোকক সকলোকে দেখাই আছোঁ আৰু এতিয়া ধুনীয়াকৈ ভাওনাখন আপোনালোকক মানে অলপ অলপকৈ দেখাম বলক। মানে গাইজ গোটেই ভাওনাখনটো দেখাব নোৱাৰি, সেইকাৰণে চট চটকৈ দেখাবলৈ চেষ্টা কৰিম বলক। ধুনীয়াকৈ আমাৰ ভাওনাখন বিগিন হৈ গ'ল। আৰু এইপিনে আছে মোৰ ওচৰত এইপিনে সভাপতি আৰু এইপিনে আছে আমাৰ সম্পাদক আৰু তেখেত আৰু আমাৰ এইপিনে আছে সম্পাদক আৰু তেখেত মানে অলপমান আমাৰ এই ভাওনাখনৰ বিষয়ে মানে অলপমান কৈ দিওঁ বুলি কৈছে আৰু এইপিনে আছে অলপমান কৈ দিয়ক ভাওনাখনৰ বিষয়ে। আমাৰ ভাওখন হৈছে এই 2024 হৈছে যিহেতু আমি প্ৰতি বছৰে পাতি থাকোঁ বছৰীয়া ভাও বুলি আৰু ভাও মই পাতোঁ আমি এনেকৈ আৰু ধৰক ল'ৰা ছোৱালীবোৰ এতিয়া প্ৰজন্ম উৎসাহিত কৰিবৰ কাৰণে আমি এই বছৰীয়া ভাওখন আমি আয়োজন কৰোঁ আৰু তাতে আমি বছৰীয়া ভাও 25 মানে বাটগৰীয়া যিমান গাঁও আছে সেই গাঁৱৰ আমি 10 হৈ আমি এখন বছৰীয়া ভাও পাতোঁ। তাকে আমি আৰু আমাৰ ধুনীয়াকৈ ভাওনাখন মানে এতিয়া চলি আছে, আপোনালোকক অলপমান এইপিনে দেখাই দিছোঁ চাওক। ধুনীয়াকৈ মানে এইপিনে ভাওনাখন ধুনীয়াকৈ চলি আছে আৰু আমাৰ মানে ইয়াৰ চাহপানী মানে ইয়াৰ ব্যৱস্থা কৰা আছে চাওক। আপোনালোকক সকলোকে দেখাই দিছোঁ এবাৰ ধুনীয়াকৈ মানে এইবিলাক চাহপানী তাৰমানে মানে প্ৰস্তুত কৰি থকা আছে। মানে গাছ ভাওনাখনৰ অতিথিসকলৰ কাৰণে ধুনীয়াকৈ চাহপানীৰ ব্যৱস্থা কৰা হৈছে আৰু ফালে আছে আমাৰ সকলোৰে গুৰু আৰু এই ভাওনাখনৰ পৰিচালক আৰু এই ভাওনাখনৰ মূল ব্যক্তি তেখেতৰ নাম হৈছে শ্ৰীযুত পনিৰাম সোণোৱালদেৱ। তেখেতে আমাৰ অসমৰ উত্তম বাইন হিচাপে অসম চৰকাৰৰ পৰা প্ৰমাণ পত্ৰ পাই আহিছে। তোহার অগিতায় দুঃখ বড় মন অঙ্গ অন্তব মন করে আমার পদ।
আৰু আজি এই ভাওনাখন ধুনীয়াকৈ সমাপ্ত হৈ গ'ল। আৰু ইমান দিন কষ্ট কৰি ইমান ধুনীয়াকৈ ভাওনাখন যোৱাৰ পিছত আমি সকলোৱে এবাৰ নাচিছোঁ। আৰু আজিলৈ ভিডিঅ'টো ইমানে। টাটা বাবে গুড বাই। বহুত ভাল লাগিল আৰু আজিলৈ ভিডিঅ'টো ইমান। টাটা বাবে গুড বাই। গুড নাইট।